হ্যালো, নমস্কার, ওয়েলকাম বেক টু আমার চ্যানেল সাধু কথা। রাইজ, বহুদিনৰ মূৰত আজি ভাওনা কব ওলাইছোঁ। আজি প্রায় দুমাহ তিনি মাহৰ বিৰতিৰ পিছত ভাওনা আকৌ এবাৰ। তো আজি ভাওনাৰ নাম হ'ল বিপদামৰ এখন দন্তবকৰ মুক্তিলাভ, আৰু ৰাইজ আৰু মই গাইছোঁ আজি শালব। গতিকে ৰাইজ আহক, দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰি দিওঁ, হয় না? হ্যাঁ, ৰাইজ এভাগে আজি নামঘৰভাগ লগতে পাঞ্চজেন্দ্ৰ শইকীয়া অৰা, নমস্কাৰ। চ' এয়া সম্পাদক ভূঞা, এয়া নিৰঞ্জন চি আৰ পি এফ, এইফালে সঞ্জীৱ ৰাজ ভাইৰ বয় গায়ক, এয়া চলি আছে ৰাইজ। ইয়াতে নামঘৰত আজি ভাওনা, ৰূপসজ্জাত মগ্ন, এইফালে মানৱ দা ধনমণি হাজবেণ্ড, ভাওনা হব আৰু দিয়ক। ৰাইজ, এয়া বহুত দিনৰ মূৰত মেকআপত বহিবলৈ গৈছো, হয় নাব? এই ভূঞা ভাওনা আছে, ভাওনা স্বাস্থ্য বেয়া, তথাপিতো ভাওনা কৰি আছো, কৰিম বুলি ভাবিছো, সেয়া আৰু। চাওক আৰু, মেকআপটো মাৰি লওক,
ফাইনালি ভাওনা শেষ, আজিকাল খালব তাম ঠান্ডা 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 ঠান্ডা, এটা জুই দেখিছো জুই চলে যাওঁ, বাকী সেয়া ভাওনা কেনেকৈ পালে কমো কমো, আৰু আগন্তুক ভাওনা লগ পাব দিছিলোঁ, আজি ব্লগ কিবা সামৰণি, বাই বাই।